গাইজ ওয়েলকাম টু মাই চ্যানেল শাইনি থেংকিতা কি খবর আপোনালোকৰ আশা কৰিলোঁ সকলোৱে ভালে আছে আৰু মোৰো ভালে একচুৱেলি আজি এটা বিশেষ দিন হয় সেইকাৰণে ভাবিলোঁ ব্লগ কৰোঁ আজি একচুৱেলি আমাৰ ঘৰত এটা সৰু গেট টুগেডাৰ আছে তো ভাবিলোঁ আজি দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু ভাবিব পাৰে আপোনালোকে যে আজি মানে এনেকুৱা চিটুৱেশ্যনতনো কিয় মানে সেই ঘৰত পাৰ্টি ৰাখিছে পাৰ্টিটো ৰখাৰ এটা একচুৱেলি ৰিজন আছে আপোনালোকক ভিডিঅ'টো এণ্ডত জনাম ৰিজনটো সেইকাৰণে আপোনালোকে এণ্ডলৈকে কণ্টিনিউ কৰিব ব্লগটো ওপৰত ৰান্ধনি আহিছে মই এটা বস্তু দিবলৈ গৈ আছোঁ বাৰু আৰু আপোনালোককো দেখাওঁ বাৰু বহুত ভাগৰ লাগিছে বহুত বেছি এইফালে বনাই আছে আমাৰ আলহী আহি গৈ আলহী নহয় এইবোৰ ঘৰৰ মানুহ একচুৱেলি পেহী পেহীকটো লগ পাইছে আৰু এইফালে আন্ধাৰ হৈছে ৰ'ব আগুৱাই দি আৰু এইটো পেহী চালে এইয়া তাই যে মেকআপ কৰি দিছিল তাই আহিছে নে মই যে মেকআপ কৰি দিছিলা খেল খেলিবলৈ বহি আছে আজি শান্ত হৈছে সিদ্ধাখন জমনি কৰিছিল হয়নে এইটো এই খাই আছে সেইকাৰণে এনেকৈ আছে পিছফালে লুকাই লুকাই তাইও আহিছে তাইও আহিছে আলহী আহি বহি আছে আলহী নহয় এইবোৰ চব আমাৰ ঘৰৰ মানুহেই হয় আমাৰ চব ঘৰৰ মানুহেই হয় আলহী বুলি ক'ব নোৱাৰি এইটো বাবু চা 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 আজি তাইৰ কাৰণে পাৰ্টিটো পাৰ্টিটো পাতা হৈছে মই জনাই আছোঁ আপোনালোকক মানে এতিয়া এইয়া পুৰা লাইন ধৰি পেলাই বহিছে এইকেইটাই কি হ'ব জমনি এইকেইটা ক'ব উঠে বোলে একদম লাইন এইয়া আৰু এইটো বাবু এইটো বাবু গোটেইকেইটা চালি ই আমাৰ ঘৰত সদায় আহিয়ে থাকে হয়নে বাবু আৰু বাবুই বাবুই কয় বাবুই কি দিবা এই তুমি কি দিবা এই পাহৰিলে জলকীয়া দিব ই মানে সঁচাকে বিয়া বুলি ভাবিছে বাবুই এইয়া এইফালে মটন ৰেডি হৈ আছে আৰু কিবা কিবি আছে এয়া ফটো কাটি থৈছে আৰু পনীৰ হ'ল দালি হ'ল ভালে পাপা খুৰা আৰু একে গোটেইকেইটাই বহি আছে বহি মানে খানা ৰন্ধা চাই আছে আৰু এইখন আমাৰ ঘৰৰে এইবোৰ ডাইনিং কেটাৰিঙৰ বস্তু আনিবলৈ পৰা নাই ভালকৈ মানে কেটাৰিঙৰ দোকান বন্ধ আছে যে সেইকাৰণে ঘৰৰে ডাইনিং মই একচুৱেলি প্ৰসাদ দিবৰ কাৰণে আহিছিলোঁ পাপাই নাখায় আকৌ ঘূৰাই লৈ যাওঁ অলপমান খাইছে বেছি নাখায় এইকেইটা জানেনে ইমান বদমাছ এইকেইটা এনেকৈ বহি পেলাই ন সেই ভূতৰ ভিডিঅ' চাব ভূতৰ গেম খেলিব আৰু ৰাতি বাপৰে ভয়তে মৰিব মানে একদম ইমান ভয় খাই যায় আৰু বাবু কি কৈ আছিলা পেহী ড্ৰেছ চেঞ্জ কৰি ল'লা চেঞ্জ কৰি ল'লা ইমান গৰম নোৱাৰি মেখেলা চাদৰ পিন্ধি থাকিবৰ কাৰণে বহুত গৰম পুৰা নিজৰ ৰূপত অৰিজিনেল আৰু এতিয়া অৰিজিনেল ৰূপত আহি গ'ল ইয়াৰ কি হৈছে তাতে যে ভূতৰ কথা কৈ আছে ইয়াৰ ভয় লাগি গৈছে ভূতৰ কথা কোৱাৰ কাৰণে সেইকাৰণে মোৰ কাষত আহি পেলাই বহিছে হয়নে বাবু এইটো খেলি ইমান ভাল পায় খালি ডক্টৰ ডক্টৰ হয়নে খালি ডক্টৰ ডক্টৰ মোৰ ইমান গৰম লাগিছে একদম মুখ চুখ বেয়া হৈ গৈছে গৰমতে বিৰাট গৰম আজি আৰু মামাহঁত খুৰাহঁত অহা কথা আছিলে কিন্তু ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ ন সেইকাৰণে আহিব নোৱাৰিলে ইমান আশা কৰি আছিলে বহুত বেয়া লাগিছে মানে তেওঁলোকক ভিডিঅ' কলতে দেখালোঁ আৰু কিন্তু বেয়া লাগিছে তেওঁলোকৰো বহুত বেয়া লাগিছে বাৰে বাৰে ফোন কৰি আছে আৰু আমাৰো বেয়া লাগিছে
কিন্তু এটা নভেম্বর মানত ডাঙরকে পার্টি দিয়া যাব নভেম্বর অক্টোবর যদি সিচুয়েশনটো ভাল হয় তেতিয়া হলে পার্টিটো দিম বাৰু কিনিব এই তো খুড়া হয় আর রব পহর আহা না এফালে আহক পিছফালে হাই দি দিয়ক হাই দি দিয়ক এনেকে খুড়া হয় পাপাহতৰ দাউৰে হয় সম্পর্কে খুড়া আৰু এনেকে আৰু খুড়া মানে মোৰ যোনটো খুড়াহত গাঁৱত থাকে বৰপেটা ডিষ্ট্ৰিক্ট হয় গুৱাহাটীলৈ আহিব নোৱাৰে মামাহঁতো পৰা নাই আহিবৰ কাৰণে খুব বেয়া লাগি আছে আমাৰো বেয়া লাগি আছে কি কৰিবৰ উপায় নাই সেইকাৰণে ভাবিছোঁ যদি চিটুৱেশ্যনটো ভাল হয় নৱেম্বৰ মানত বা অক্টোবৰ মানত পাৰ্টি এটা হ'ব আৰু ভালকৈ ডাঙৰকৈ তেতিয়াহ'লে মানুহবোৰ আহিব আৰু চব সেয়াই আৰু আমাৰ লাঞ্চ কৰা হৈ গ'ল কিন্তু তাই খাব পৰা নাই তাই মানে নাপায় খাবৰ কাৰণে আৰু ই টিকলাই মাৰ লগত খাব বোলে মাকৰ লগত আমি ইমান জোৰ কৰিলোঁ যে খোৱা নাই নাখায় সি আৰু আজি লাঞ্চ ফটো ভিডিঅ' উঠোৱা নহ'ল মানে লাঞ্চত আছিলে মটন দেন পনীৰ আৰু চব্জি তাৰপিছত পটল ভাজি দেন কি আছিলে দালি তাৰপিছত নেমু আচাৰ দৈ আৰু কি আছিলে এইটো ভাতকেৰেলা আৰু আলু ভাজি টেষ্টি আছিলে ইয়াতে মিঠাই আৰু কি আছে মিঠাই আৰু ঠাণ্ডাটো তাহাঁতে মানে ইয়াত কল্ড ড্ৰিংকছটো তাহাঁতে সদায় খাইছে মানে কি খাই ভাল লাগিছে মটন এই মটনটো খাই ভাল লাগিছে তোমাৰ টেষ্টি বনাইছে খুব টেষ্টি আৰু বাবু খাব সি টিকলাই মানে মাকৰ লগত মাকক ৰখি আছে খাবৰ কাৰণে খাই দিব লাগিব বাবু সি আইচক্ৰীম খাই আহিছে ভাত খোৱাৰ আগত কি হ'ব হয়নে ইমান ভাগৰ লাগিছে আৰু এতিয়া আমাৰ আলহীবোৰ গ'ল আলহী নহয় দিয়কচোন আমাৰ চব নিজৰ মানুহে সদায় আহিয়েই থাকে আমাৰ ঘৰত তেওঁলোক গ'ল আৰু এতিয়া আৰু বহুত ভাগৰ লাগিছে তো ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ইফ ভাল পালে দেন প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ লেটেষ্ট আপডেটবোৰ আপোনালোকে পাই থাকে বাই বাই